दूध मांगोगे खीर देंगे মই 1000 লাইকস বিচাৰিছিলো আপোনালোকে 1600 শেয়াৰছ কৰি দিলে লগতে 14200 লাইকস ইমান মৰম পাম বুলি জনা হলে মই বহুত আগতেই ভিডিঅ' বনালো হেতেন আপোনালোকৰ মৰম আৰু সহাৰি পাই থাকিলে মই ৰেগুলাৰ ভিডিঅ' দি গৈ থাকিম হেল্ল' ফিউচাৰ অফিচাৰ্ছ মোৰ নাম অংশুমান গগৈ আৰু আপোনালোকে চাই আছে কম্পিটিশন কেয়াৰ by the officers for the officers যদি আপোনালোকে এই চেনেলটোলৈ নতুনকৈ আহিছে তেতিয়া হলে এতিয়াই সাবস্ক্ৰাইব কৰি লওক কাৰণ মই আপোনালোকলৈ লৈ আহোঁ APSC বা যিকোনো এক্সাম ক্লিয়াৰ কৰিবলৈ প্ৰ টিপছ এণ্ড ট্ৰিক্স মই আগৰ ভিডিঅ'টোত টপাৰ্ছৰ সিক্ৰেট হেবিটছ কেইটামানৰ কথা আপোনালোকক কম বুলি কৈছিলোঁ আজিৰ ভিডিঅ'টো সেই ডেইলি হেবিটছ কেইটাৰ ওপৰত এই হেবিটছ কেইটা আপুনি যদি ডেইলি কৰে তেতিয়াহলে আপুনি ACS বা APS বিষয়া হোৱাটো খাটাং সো পলম নকৰি সেই সিক্ৰেটছ কেইটা ৰিভিল কৰোঁ সেই সিক্ৰেট হেবিট কেইটাৰ এক্ৰনিম হৈছে মন MAN মন থাকিলে APSC ক্লিয়াৰ হ'বই এই মনৰ ফুল ফৰ্ম হৈছে M for MCQ solving habit A for answer writing habit আৰু N for newspaper reading habit MCQ solving habit আপোনাক prelims clear কৰোৱাব আৰু answer writing habit আপোনাক mains clear কৰাত সহায় কৰিব newspaper daily পঢ়াৰ habit কৰি ললে আপোনাৰ answers বিলাকত quality আহিব আৰু current affair নামৰ বিভীষিকা আপোনাৰ কাৰণে সহজ হৈ পৰিব এই মনক লৈ মই ইমানেই গ্যাৰান্টি দিম যে যদি এই তিনটা ডেইলি কৰিও আপুনি APSC টপ নকৰে তেতিয়াহলে মই APSC কাৰণে কোচিং মেন্টৰিং কৰোৱাই এৰি দিম এতিয়া কথা হল কোনখিনি MCQ বা কিমানটা MCQ কৰিলে APSC ক্লিয়াৰ কৰিব পাৰিব এই টপিকটোৰ ওপৰত যদি আপুনি ভিডিঅ' বিচাৰিছে তেতিয়াহলে মোক কমেন্ট কৰি জনাব শেষত এটি ঘোষণা যদি আপুনি এই বছৰৰ অৰ্থাৎ 2024 APSC ক্লিয়াৰ কৰিম বুলি ভাবিছে তেতিয়াহলে আপুনি আমাৰ ক্ৰ্যাশ কোৰ্স জয়েন কৰিব পাৰিব তাৰ সবিশেষ ডেসক্ৰিপচনত পাই যাব Let's aim for 1000 likes in this video again লাইক আৰু কমেন্ট কৰিলে মই উৎসাহ পাম আৰু ভিডিঅ' আনিবলৈ আজিলৈ আহোঁ জয় আই অসম